হাইস্কুলত জিলা ভিত্তিক তৃতীয় বার্ষিক আশিহারা কাৰাটে চ্যাম্পিয়নশ্বিপ প্ৰতিযোগিতা। সমগ্র অসমতে এতিয়া ৰঙালীৰ আনন্দ। তাৰ মাজতে মৰিয়নীৰ ৰেলৱে হাইস্কুলত অনুষ্ঠিত হয় যোৰহাট জিলা ভিত্তিক তৃতীয় বার্ষিক আশিহারা কাৰাটে চ্যাম্পিয়নশ্বিপ প্ৰতিযোগিতা। যোৱা দেওবাৰে মৰিয়নী কাৰাটে ক্লাবে আয়োজন কৰা এই প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰে 200ৰো অধিক কাৰাটেকাই। প্ৰতিযোগিতাৰ শেষত ইয়াৰে 30জন খেলুৱৈক বাছনি কৰা হয় ৰাজ্যিক পৰ্যায়ৰ খেলৰ বাবে। মৰিয়নী কাৰাটে ক্লাবে আয়োজন কৰা এই অনুষ্ঠানত উপস্থিত থাকে মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু বিশিষ্ট সমাজসেৱক মোহন ৰাও। উক্ত প্ৰতিযোগিতাত ছোৱালী আৰু ল'ৰাৰ জুনিয়ৰ শাখাত শ্ৰেষ্ঠ যুঁজাৰু হেমা মুণ্ডা আৰু প্ৰাণদীপ শইকীয়াৰ লগতে প্ৰথম আৰু দ্বিতীয় শ্ৰেষ্ঠ দলক্ৰমে মৰিয়নীৰ কিডছ জোন আৰু টেকেলা গাঁও কাৰাটে ক্লাবে পাবলৈ সক্ষম হয়। বিহুৰ মাজত ক্ৰীড়াৰ প্ৰতি গঢ় লৈ উঠা এনে ক্ৰীড়ামূলক অনুষ্ঠানে ক্ৰীড়া ক্ষেত্ৰখনক অধিক শক্তিশালী কৰিব বুলি আয়োজক কমিটিয়ে আস্থা প্ৰকাশ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।